যি মানুহৰ হেৰুৱাবলৈ একো নাই তেওঁক কেতিয়াও প্ৰতিযোগিতালৈ আহ্বান নকৰিবা। আমি যি জানো সেইখিনি জানো বুলি জনা আৰু আমি নজনা তাক নাজানো বুলি জনাটোৱেই হ'ল প্ৰকৃত জ্ঞান। কোনোদিনে প্ৰলোভনৰ সন্মুখীন নোহোৱালৈকে তেওঁনো কিমান অসৎ সেয়া কোনোদিনেই বুজি নাপায়। ইমানুহে নিজে অকৃতকাৰ্যতাৰ কাৰণে আনক দোষাৰোপ কৰে, তেনে মানুহে নিজৰ কৃতিকাৰ্যতাৰ কাৰণেও আনকে কৃতিত্ব দিয়া উচিত। মনত ৰাখিবা, বন্ধু আহিব আৰু যাব, কিন্তু শত্ৰুৰ সংখ্যা সদায় বাঢ়ি গৈ থাকিব। ব্যক্তিগত নিৰৱতাৰ মাজত আৰু যিয়েই নিসংগতাৰ সহ্য কৰিবলৈ আমাক শক্তি দিয়ে। সেই পৰীক্ষা প্ৰমাণ বা যুক্তিৰ সন্ধান নহয়, বিশ্বাস কৰিবলৈ শিকাই হ'ল তাৰ বুনিয়াদ। অতি জ্ঞানীজনে সদায় নিজৰ পথ নিজেই নিৰ্ধাৰণ কৰে। অভিজ্ঞতাই ডাঙৰ কিতাপ আৰু জীৱন হৈছে বিদ্যালয়। প্ৰতি মানুহৰ ভিতৰত এটুকুৰা গুণ স্থান থাকে য'ত আনৰ প্ৰৱেশ নিষিদ্ধ। প্ৰথমে তেওঁলোকে তোমাক অৱজ্ঞা কৰিব, তাৰপিছত তেওঁলোকে তোমাক হাঁহিব, তাৰপিছত তেওঁলোকে তোমাক বাধা দিব, কিন্তু তাৰ পাছত তুমিয়েই বিজয়ী হ'বা। যিজন মানুহে বদজম, নিদ্ৰাহীনতা আৰু বেয়া বতৰৰ কাৰণে কাপোৰৰ দৰে আচৰণ কৰে, সেই একেজন মানুহেই পাতল নৈচ আহাৰ খালে ৰাতি ভালকৈ টোপনি যাব পাৰিলে আৰু শুই উঠিয়েই এটা উজ্জ্বল ৰাতিপুৱাৰ মুখামুখি হ'লে বীৰৰ দৰে আচৰণ কৰিব পাৰে।